জুবিন দাৰ চিনেমা আহিব আৰু আমি নাচামনে কিয় নাচাম চাবই লাগিব আমি দুয়ো স্বামীস্ত্ৰী আজি এহেজাৰ টকা ভৰি ভৰি চালোঁ অনুৰাধা চিনেমা হলত যোৱাকালি যোৱাকালি টিকট কাটিছোঁ ডিউটিত থকা অৱস্থাতে দৌৰা দৌৰিকৈ টিকট কাটিছোঁ যে চিকাৰ চাবই লাগিব আৰু বেছি দেৰিকৈ নাচাওঁ পুৰণা হ'লে চাম নেকি নতুনে নতুনে চাম গতিকে টিকট কাটিলোঁ টিকট কাটি আজি ডিউটি কৰি আহি দুটা বজাৰ পিছত ভাত পানী খাই উঠি আমি ওলাই গ'লোঁ পাঁচটাৰ পৰা যিহেতু চিনেমা আছে চাৰিটা বজাতে ওলাই গৈছোঁ আৰু যাওঁতে যে ৰাস্তাত কিমান কথা আমি যিহেতু মোৰ মানুহজনে অনুৰাধাত চিনেমা চোৱা নাই গতিকে মই কৈছোঁ যে গুৱাহাটীৰ বহুত পুৰণা খুব ভাল চিনেমা হলত তোমাক আজি লৈ গৈ আছোঁ ফুটনি কৰি কৰি গৈ গৈ ধূলিৰ মাজে মাজে যিহেতু চানমাৰী ব্ৰীজখন বনাবলৈ ষ্টাৰ্ট কৰি মানে বনাই আছে গতিকে ধূলিৰ মাজে মাজে গৈ অনুৰাধা পালোঁ অনুৰাধা পোৱাৰ পাছত আমি তেওঁ বাইক ষ্টেণ্ডত গ'ল আৰু মই গৈ টিকট কাউণ্টাৰত যেতিয়া মোৰ অনলাইন টিকটটো দেখাওঁ তেতিয়া মোক কয় যে গেটত দেখুৱালেই হ'ব মই গেটত যেতিয়া চিকিউৰিটি বাইদেউগৰাকী দেখাওঁ চিকিউৰিটি বাইদেউগৰাকীগৰাকীয়ে কৈছে যে বাইদেউ আপোনাৰ টিকটটো যোৱাকালি যোৱাকালি কেনেকৈ হ'ব পাৰে মই চাইছোঁ একৈছ ছেপ্টেম্বৰ ই কেনেকৈ হ'ব পাৰে বাৰ বাৰ মই চেক কৰিছোঁ নেটত গৈ চেক কৰিছোঁ মই দেখোন একো বিচাৰি পোৱা নাই ক'ত বিচাৰি পাম অৱশ্যে চিনেমাখন চাই বহুত ভাল লাগিল দেই ভিডিঅ'টো খুব শ্বৰ্ট হয় গতিকে গোটেই কথাখিনি নহ'ব আকৌ পুনৰ গৈ পেলাই টিকট কাউণ্টাৰত গৈ কিবাকৈ যেনিবা টিকট দুটা পালোঁ পাই কিনে চিনেমাখন এনজয় কৰিলোঁ খুব ধুনীয়া লাগিলে আপোনালোকে সকলোৱে চাব দেই কিন্তু এই যি অভিজ্ঞতা যোৱাকালি পাঁচশ টকা অনলাইন আজি অফলাইন গতিকে মোৰ হাজাৰ টকা নহয় নাজানো নামী দামী চিনেমা গতিকে দামী দামটো হ'বই গতিকে মোৰ গাত লগা নাই খুবেই ভাল লাগিল চিনেমাখন আপোনালোকে সকলোৱে চাব খুব ধুনীয়া মানে হৈছে ভাল লাগিলে আৰু বিশেষকৈ ইয়াতে যিহেতু আৰু এটা কথা মই ক'ব বিচাৰোঁ যে আদিবাসীসকল মোৰ খুব প্ৰিয় আদিবাসী লোকসকল বিশেষকৈ মানে আদিবাসী বুলি নকওঁ বঙালী লোকসকলৰ যি ঝুমুৰ হয় ঝুমুৰ নৃত্য মোৰ খুব প্ৰিয় চিনেমাখনত এটা খালি মই মিছ কৰিছোঁ যে ঝুমুৰ নৃত্যটো উপভোগ কৰিবলৈ খুব মৰ আছিল কিন্তু ঝুমুৰ নৃত্যৰ লগে লগে যেতিয়া নায়িকাগৰাকীক যিটো দেখুওৱা হৈছে নায়িকাগৰাকীৰ ওপৰত যিটো অত্যাচাৰ দেখুওৱা গৈছে মই কিন্তু ঝুমুৰ নৃত্যটো উপভোগ কৰিব নোৱাৰিলোঁ দেই সেইটো খুব দুখ লাগিলে খুব মন আছিল আৰু ইমান ধুনীয়া হৈছে ঝুমুৰ চাবৰ কাৰণে ঝুমুৰ নৃত্যটো গোটেই ফাংচনটো যিটো আয়োজন কৰিছিলে খুবেই ধুনীয়া হৈছে আৰু প্ৰথম গানটো খুব ভাল লাগিলে তাৰে অলপমান আপোনালোকক দেখুৱালোঁ সকলোৱে চাব বুলি আশা কৰিলোঁ চিনেমাখন চাওঁ অসমীয়া চিনেমা চাব লাগে আমি অসমীয়াসকলে গতিকে তেতিয়াহে অসমীয়া বুলজবি জগতৰ উন্নতি হ'ব বা ইমান চেষ্টা কৰিছে আমাৰ জুবিন গাৰ্গ ডাঙৰীয়াই সেইখিনিক সকলোৱে সন্মান কৰিব লাগে ধন্যবাদ